বছৰৰ প্ৰথমটো বানত 1 জুলাইৰ পৰা 17 জুলাই পৰ্যন্ত 13টাকৈ গৰকে ধৰি 214টা বন্যপ্ৰাণীয়ে প্ৰাণ হেৰুৱালে কাজিৰঙাত। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই প্ৰকাশ কৰা তালিকা মতে ইয়াৰ ভিতৰতে সৰ্বাধিক 169টা ছাগলী পহু আনহাতে উদ্ধাৰ কৰা হৈছে 155টা বন্যপ্ৰাণী। বানে প্ৰলয়ংকাৰী ৰূপ লোৱাৰ সময়তে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ বানত আক্ৰান্ত হোৱা 233টা বন শিবিৰৰ ভিতৰত 18টাৰ বাদে বাকী বন শিবিৰসমূহ এতিয়া প্ৰায় বানমুক্ত। তদুপৰি প্ৰবল বানৰ সময়ত খাদ্য আৰু আশ্ৰয়ৰ সন্ধানত কাৰ্বি পাহাৰলৈ গতি কৰা বন্যজন্তুসমূহ এটা দুটাকৈ পাহাৰৰ পৰা নামি চিতাপি লৈছে ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চল বা ৰাষ্ট্ৰীয় উদ্যানৰ ওখ স্থানসমূহত। বানমুক্ত ওখ এলেকা ঘাঁহনিৰ মাজত বিচৰণ কৰিছে জাকে জাকে কৰে। এনে পৰিস্থিতিত বন্যজন্তুৰ নিৰাপত্তাৰ বাবে তীক্ষ্ণ দৃষ্টি ৰাখিছে বন বিভাগ আৰু আৰক্ষীয়ে। বান পানী কমিছে যদিও এতিয়া ভিতৰৰ বিশেষকৈ আমাৰ কহৰা বনাঞ্চলত যথেষ্ট সংখ্যক এতিয়া পানীৰ ভিতৰত আছে আৰু আমি ক'ব পাৰোঁ বান পৰিস্থিতি সম্পূৰ্ণ শেষৰ অৱস্থাত বুলিয়ে ক'ব পাৰোঁ। কাৰণ এতিয়া বন্য জীৱ জন্তুখিনি কাৰ্বি পাহাৰৰ পৰা দক্ষিণৰ পৰা পাৰ কৰিলে পুনৰ ঘূৰিবলৈ আৰম্ভ কৰিছে চাৰিওফালে। হয়, আমি দেখিছোঁ আমাৰ যিখিনি হালদিবাৰী কাঞ্চনজুৰি এই গোটেই অঞ্চলটো আছে আৰু আমাৰ কাজিৰঙাৰ দাঁতি কাষৰীয়া যিখিনি বাগান অঞ্চল আছে বাগান অঞ্চলৰো বহুতখিনি জীৱ জন্তু আছে আৰু দাঁতি কাষৰীয়া যিখিনি অঞ্চল আছে অলপ হাবি জংঘল থকা সেই গোটেই অঞ্চলটোতে এতিয়া জীৱ জন্তুৱে বসবাস কৰিছে আৰু বিশেষকৈ সেই পাৰ্কৰ পৰা কাৰ্বি পাহাৰৰ পৰা ঘূৰি অহা জন্তুখিনি এতিয়া ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণে থকা যিটো ঘাইপথ 38 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আশে পাশে থকা আমি দেখা পাইছোঁ আৰু বিশেষকৈ বহুতখিনি জন্তু পাৰ্কৰ ভিতৰলৈ অলৰেডি যোৱা আমি পাইছোঁ। এনিমেল কৰিডৰ যিখিনি কেমেৰাত বন্দী হৈছে সেইখিনিতো হৈছে আৰু আমাৰ পৰ্যৱেক্ষণটো আৰু ফৰেষ্ট গাৰ্ডে যিখিনি ডাটা দিছে সেই ডাটা মতেও বহুতখিনি জন্তু এতিয়া পাৰ্কলৈ গমন কৰিছে। হয়, নিশ্চয়কৈ এইটো যিহেতু বানপানীটো 1 তাৰিখৰ দিনাখন বিৰাট ফাষ্ট আহিলে আৰু এইটো আমিও ভবা নাছিলোঁ এনেকৈ বানপানীটো ইমান পটককৈ আহিব বুলি আৰু এনেকুৱা ধৰণৰ এটা বানপানী যিটো বিশ্বনৰ ওচৰাচুৰিত এটা সম্পূৰ্ণ ডাঙৰ বানপানীয়ে হৈছিলে। বানপানীটো হোৱাৰ ফলতেই যিহেতু দেখিছোঁ মৰ্টেলিটি ৰেটটো বহুতখিনি বাঢ়িছে এতিয়া প্ৰায় 167 পানী শুকোৱাৰ লগে বাঢ়ি গৈ আছে। হয়, এতিয়া 167টা আমাৰ হক দিয়ে বানপানীৰ ফলত ঢুকালে 13টা গড় আপোনাৰ তেনেকৈ হক দিয়েৰ আছে হক দিয়েৰ 5টা পৰকুপাইন যিটো আমাৰ কেটেলা পহু বুলি কোৱা হয় কেটেলা পহুৰ পৰা 8টা আজি ডেটলৈকে ৰাইন 13টা টোটেল মৰ্টেলিটি হৈছে আপোনাৰ 214টা পাইছোঁ। নিশ্চয়কৈ যোৱা 3 বছৰৰ বানপানী কাজিৰঙা নোহোৱাৰ ফলত যিটো মেটেকাৰ পৰিমাণ আমি সকলোৱে দেখিছোঁ আৰু বৰ্তমান কাজিৰঙা পাৰ্কত সৈতে মেটেকা আঁতৰাই আছে ভিতৰৰ পৰা। গতিকে সেই মেটেকাটো বহুতখিনি জীৱ জন্তুৱে সাঁতুৰি পাৰ হ'ব পৰা নাছিলে আৰু মেটেকাটো আমি আশংকা কৰা মতে মেটেকাই লাগিও বহুতখিনি বিশেষকৈ হক দিয়ে বা গাহৰি জাতীয় সৰু সৰু জন্তুখিনি মেটেকাত লাগি পেলাই বহুতখিনি জন্তু মৰিছে। ডিপাৰ্টমেণ্টে যিটো তথ্য দিছে তথ্যমতে এতিয়া গোটেই কাজিৰঙা টাইগাৰ ৰিজাৰ্ভত মাত্ৰ 11টা কেম্প এতিয়া পানীৰ তলত আছে মানে কেম্পৰ তলত পানী আছে আৰু আটাইতকৈ বেছি আমাৰ কহৰা বনাঞ্চলতে কহৰা বনাঞ্চলত 6টা কেম্প বৰ্তমান পানীৰ কবলত আছে। বুঢ়া পাহাৰ সম্পূৰ্ণৰূপে পানী নাইকিয়া হৈছে বুলি আমি ক'ব পাৰোঁ। তেনেকৈ অগৰাতলীও মাত্ৰ অগৰাতলীতে 1টা কেম্প আৰু তেনেকৈ নৰ্থ বেংকতো কোনোতো কেম্প পানীত নাই বুলি ক'ব।
আমাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা প্ৰতিদিনাখনৰ যিটো ৰিপৰ্ট আহে কাজিৰঙাত মৰ্টেলিটি কিমান আছে বা ৰেস্কিউ কিমান হৈছে, এতিয়া ৰেস্কিউ আজিৰ দিনত আমি যদি ক'বলৈ চাওঁ 214 মৰ্টেলিটি ৰেট নাম্বাৰ মানে ডিটেক্ট কৰা হৈছে। তাৰ ভিতৰত 13টা গড়, 6টা আমাৰ গাহৰি আছে আৰু 8টা আপোনাৰ আছে যিটো পৰকুপাইন কেটেলা পহু, আৰু তাৰ লগতে সমান্তৰালকৈ বিশেষকৈ হক ডিয়েৰ 167টা হক ডিয়েৰ পানীত ডুবি মৰিছে আৰু ৰেস্কিউ কৰা হৈছে 155টা।